শ্ৰীপাঝাৰের গোৱালঝারে খাদ্য বিষক্রিয়ার ঘটনা গ্রামের এক বাড়িতে জন্মদিনের খাবার খেয়ে অসুস্থ প্রায় জন লোক অসুস্থরা শ্ৰীপাঝার হাসপাতালে চিকিৎসাধীন শনিবার রাতে শ্ৰীপাঝারের বিধায়ক পরমানন্দ রাজবংশী হাসপাতালে উপস্থিত হয়ে অসুস্থদের স্বাস্থ্যের খবর নেয় মই এটা কথা কব খুজিছোঁ এ কেৰাহে আজি পাই তিনি মহা ভিতৰ এই তৃতীয়টো ঘটনা আৰু এই তৃতীয়টো ঘটনা হৈছে খাদ্য বিষক্ৰিয়া তাৎপৰ্যপূৰ্ণভাৱে এই খাদ্য বিষক্ৰিয়া আজি গোৱালঝাৰৰ এখন গাঁও যিহেতু তেওঁলোকে মানে জন্মদিনৰ যি মানে আমাৰ চাহ জাতীয় বস্তু বা আমাৰ বুট বা অন্যান্য আমাৰ যিখিনি খাদ্য সেইখিনি খাদ্য গ্ৰহণ কৰিছিল আৰু খাদ্যটো গ্ৰহণ কৰাৰ পাছতেই বহুতে হয়তো কিছু খাদ্য মাকতে বা কোনোবাই লৈ গৈছিলে তাৰ পৰা আহি খালে তেওঁলোকৰ আৰু যিসকল তাতেই খালে এইবিলাকৰেই এই খাদ্যত বিষয়ক্ৰিয়াটো হৈ গ'ল আৰু আমাৰ ডাক্তৰে কোৱা মতে অন্তত আমাৰ যিটো নেকি বুট বা মুখ এই ক্ষেত্ৰতহে এই মানে খাদ্য গ্ৰহণ কৰাৰ পাছতহে এই ঘটনাটো হোৱাৰ পৰিৱেশটো সকলোৱে মন কৰিছে আৰু ইতিমধ্যে আটাইখিনিকে আমাৰ এই চিপাঝাৰৰ এই হস্পিটেলত ভৰ্তি কৰা হৈছে আৰু আমাৰ ডাক্তৰসকলে লগে লগে গোটেইখিনি যথাবিহিত ব্যৱস্থা হাতত লৈছে আৰু কিছু কিছু দুয়েক সাধাৰণভাৱে তেওঁলোকে মানে ইয়াৰ পৰা চিকিৎসালয় গুচি গৈছে কিন্তু যিখিনি অতি মানে গুৰুতৰভাৱে বিষক্ৰিয়া হৈছে তেখেতসকলক কিন্তু ৰাখিব লাগিব তেখেতসকলক পৰ্যবেক্ষণ ৰখা হৈছে আৰু তেখেতসকলে আমাৰ ডাক্তৰসকলে একেবাৰে আৰম্ভণিৰ পৰা এতিয়ালৈকে তেওঁলোকে সুন্দৰভাৱে তেওঁলোকক পৰীক্ষা কৰি আছে